আমি আজি আলোচনা কৰিবলৈ লৈছোঁ তৃতীয় শ্ৰেণীৰ পাঠ নম্বৰ 4 সংখ্যাৰ ধাৰণা 501ৰ পৰা 999লৈ। এই পাঠটিৰ দ্বাৰা আমি 501ৰ পৰা 999লৈকে সংখ্যাবোৰ গণনা কৰিব পাৰিম আৰু সংখ্যা এটাৰ অংকসমূহৰ স্থানীয় মানসমূহৰ বিষয়ে ধাৰণাটো কিছু স্থায়ী কৰিম। আৰু ইয়াৰ বাবে আমি ল'ম আজি দুটামান ক্ৰিয়াকলাপ কৰিম। তাৰ ক্ৰিয়াকলাপকেইটাৰ কাৰণে আমি 110 আৰু 1ৰ 3বিধ সংখ্যা কাৰ্ড ল'ম। দেখিছা আমি কিছুমান কাৰ্ড লৈছোঁ। এই প্ৰথম কাৰ্ডখিনিত লিখা আছে 100কৈ লিখা আছে, প্ৰতিটো কাৰ্ডত 100 লিখা কাৰ্ড লাগিব। দ্বিতীয় কাৰ্ড আমাৰ দ্বিতীয় কাৰ্ডবোৰ আছে 10 10কৈ লিখা কাৰ্ড, আৰু শেষৰ কাৰ্ডখিনিত 1 লিখা আছে। তাৰমানে আমি কিছুমান কাৰ্ড ল'ব লাগিব যিবোৰ কাৰ্ডত কিছুমানত 1 লিখা থাকিব, কিছুমানত 10 লিখা থাকিব আৰু কিছুমানত 100 লিখা থাকিব। এতিয়া গছৰ সংখ্যাবোৰ শতক, দশক আৰু এককৰ কাৰ্ড ব্যৱহাৰ কৰি লিখোঁ আহা বুলি কৈছে। আমি যিটো কাৰ্ড ইতিমধ্যে দেখুৱাইছোঁ সেই কাৰ্ডবোৰ ৰাখি ৰাখি আমি ইয়াত লিখিব পাৰোঁ। আমাৰ এতিয়া প্ৰথমটো আছিলে 500, গতিকে আমি তাতে 500 লিখিবৰ কাৰণে আমি একক আৰু দশকৰ ঘৰত একো দিব নালাগে, একো নাথাকে। এককৰ কাৰ্ড আৰু দশকৰ কাৰ্ড নালাগে, 10 লিখা কাৰ্ড আৰু 1 লিখা কাৰ্ডখিনি আমাক নালাগে। মাত্ৰ আমি তাতে 100ৰ কাৰ্ড 5টা ৰাখিলে এইটো 500 সংখ্যাটো বুজাব। তাৰ তলতো আছিলে তোমালোকৰ 601 লিখিব লাগে। 601 লিখিবৰ কাৰণে আমি এককৰ ঘৰত লিখিব লাগে, এককৰ ঘৰত আছে 1, গতিকে আমি 1ৰ কাৰ্ড 1খন দিম। আৰু দশকৰ ঘৰত যিটো 0 আছে, একো নাই, গতিকে 10ৰ কাৰ্ড আমি ইয়াত নিদিওঁ। আৰু এতিয়া শতকৰ ঘৰত যিহেতু 6 আছে, আমি 1ৰ কাৰ্ড 6খন দিম। তেনেকৈ তলতো চাবা, তলতো আছে আমি এইটো দিব লাগে 652 লিখিবলৈ হ'লে আমি কাৰ্ড ব্যৱহাৰ কৰিম। আমি 52, এককৰ ঘৰত আছে 2, গতিকে আমি 1ৰ কাৰ্ড 2টা দিম ইয়াত। আৰু তেনেকৈ 5, দশকৰ ঘৰত 5 আছে, তাৰমানে 10 5টা 10 লাগিব, আমি 5টা 10 কাৰ্ড দিব লাগিব, 1 2 3 4 5। তেনেকৈ শতক আছে, শতকৰ ঘৰত আছে 6, তাৰমানে 600, 100 কাৰ্ড আমি 100 লিখা কাৰ্ড আমি তেনেকৈ 6টা দিব। আমি কাৰ্ডৰ সহায়ত আমি কেনেকৈ সংখ্যাখিনি শুদ্ধকৈ লিখিব পাৰোঁ। আমি দেখিছোঁ ইয়াতে 644 আছে। 644 মানে আমি চাম প্ৰথমে সোঁফালৰ পৰা প্ৰথম ঘৰটো যিটো আমি একক বুলি কওঁ, এককৰ ঘৰত কি আছে, এককৰ ঘৰত আছে 4, গতিকে আমি একৰ কাৰ্ড 1 লিখা কাৰ্ড আমি দিম 4টা, 1 2 3 4টা আমি এককৰ 1 কাৰ্ড দিছোঁ। তাৰপাছতে আমি চাইছোঁ দশকৰ ঘৰত কি আছে, সোঁফালৰ পৰা 2 নম্বৰ ঘৰত মানে আমি যিটো দশকৰ ঘৰ বুলি কওঁ তাত কি লিখা আছে, 4, তাৰমানে আমি 10ৰ কাৰ্ড দিব লাগিব 4টা, 1 2 3 4, আমি 10ৰ কাৰ্ড ইয়াত 4টা দিছোঁ। এই দশকৰ ঘৰত আমি বুজিছোঁ 4টা 10 আছে। আৰু ঠিক তেনেকৈ শতকৰ ঘৰত যিটো 6 6 আছে, গতিকে আমি জানো 6টা 100 আছে, তাত আমি 6টা কাৰ্ড দিছোঁ, 1 2 3 4 5 6 6টা 100। এতিয়া আমি বেলেগ এটা সংখ্যালৈ আহোঁচোন, 700, ইয়াতে 700 আছে। 700 আমি দেখিলোঁ এককৰ ঘৰত প্ৰথম ঘৰটো, সোঁফালৰ পৰা প্ৰথম ঘৰটো যিটো এককৰ ঘৰ, এককৰ ঘৰত একো নাই, মানে 0 আছে, 0 কাৰণে আমি ইয়াত একো কাৰ্ড দিয়া নাই, 0 তাত একো নাই। দ্বিতীয় ঘৰটোত দশকৰ ঘৰত 0, মানে দশকৰ ঘৰতো একো নাই, গতিকে আমি দশকৰ ঘৰত 0। এতিয়া শতকৰ ঘৰত আমি 7 পালোঁ, গতিকে আমি কি কৰিলোঁ, 7টা 100ৰ কাৰ্ড ইয়াত দিলোঁ। আমাৰ সংখ্যাটো কি বুজাইছে, এইটোৱে 700 বুজাইছে। ঠিক তেনেকৈ আমি কাৰ্ডৰ সহায়ত এতিয়া বুজাম। ঠিক তেনেকৈ এতিয়া আমি কাৰ্ডৰ সহায়ত বুজাবলৈ গৈছোঁ 851। 851 বুজাবৰ কাৰণে আমি প্ৰথমে এককৰ ঘৰত আছে 1, সেইকাৰণে আমি 1টা 1ৰ কাৰ্ড দিছোঁ। ইয়াৰ পিছতে আছে দহকৰ ঘৰত 5 5, কাৰণে 10 দিছোঁ আমি 5টা, 1 2 3 4 5টা 10 দিছোঁ। আৰু শতকৰ ঘৰত আছে 8, 1 2 3 4 5 6 7 8টা আমি 8টা 100 দিছোঁ, তাৰমানে ইয়াত
851 হৈছে কি আমাৰ হাতত আছে 571 571 আমি কাজ হ'লাম কাৰ্ড হ'ম 571 একক ভোট আছে এটাকে আমি একৰ কাৰ্ড দিম মাত্ৰ এটা এটা কাৰ্ড দিছো আমি ইয়াতে এক এতিয়া দহকৰ ভোট আছে 7 এটাকে আমি 10 দিব লাগিব 7টা 1 2 3 4 5 6 7টা দিছো ঠিক তেনেকৈ আকৌ আছে শতকৰ ঘৰত আছে 5 এটাকে আমি 100 দিব লাগিব 5টা 1 2 3 4 5 105টা দিছে তেনেধৰণে আমি এতিয়া তাৰ ওপৰতে থকাটো তোমালোকে দেখিছা 568 কাৰণে একক ঘৰত আছে 8 তাৰমানে আমি এটা 8 দিম 1 দিম 8টা দ্বিতীয় ঘৰত আছে 10কৰ ঘৰত আছে 6 তাৰমানে 10 দিম 6টা আৰু তেনেকৈ শতকৰ ঘৰত আছে 5 তাৰমানে আমি 100 দিম 5টা এনেধৰণে আমি কাৰ্ডৰ সহায়ত সংখ্যাবোৰ প্ৰকাশ কৰিব পাৰোঁ এতিয়া তোমালোকক এটা কাম দিছে যে কাৰ্ডবোৰ চাই সংখ্যা লিখো হা ইয়াত আমি দেখিছোঁ আমি আমাৰ কাৰ্ড ৰাখিছোঁ কেইটা একক ঘৰত ৰাখিছোঁ আমি 6টা 1 2 3 4 5 6 সেইকাৰণে আমি একক ঘৰত কি লিখিছোঁ 6 লিখিছোঁ এতিয়া দহক কেইটা ৰাখিছোঁ দহক ৰাখিছোঁ দহ ৰাখিছোঁ 1 2 3 4 দহটা দহ ৰাখিছোঁ চাৰিটা চাৰিটা দহ ৰখাৰ কাৰণে আমি দহক ঘৰত লিখিছোঁ 4 ঠিক তেনেদৰে আমি 1 ৰাখিছোঁ তিনিটা তিনিখন 1ৰ কাৰ্ড ৰাখিছোঁ কাৰণ আমি শতকৰ ঘৰত 3 ৰাখিছোঁ ঠিক তেনেকৈ কিতাপত তোমালোকৰ চোৱা একক ঘৰত আছে 2 সেইকাৰণে উত্তৰ 2 লিখিছোঁ লিখা আছে 10 আছে তিনিটা দহক ঘৰত সেইকাৰণে 3 আৰু 100 আছে 2টা সেইকাৰণে শতক ঘৰত 2 ঠিক তেনেদৰে তোমালোকে তলৰখিনি ইচ্ছা কৰিলে কৰিব পাৰিবা আমি এটা কৰি থৈ কৰিছোঁ আকৌ নিজে কৰিছোঁ চাবা আমাৰ ইয়াত আছে একক ঘৰত 3টা 1 আছে 1 3টা আছে এতিয়া আমি একক ঘৰত লিখিছোঁ 3 ঠিক তেনেদৰে আমাৰ দহক ঘৰত একো নাই 10 নাই দহৰ সংখ্যা এটাও কাৰ্ড নাই দহৰ কাৰ্ড এটাও নাই গতিকে আমি দহক ঘৰত 0 লিখিম আৰু 100 আছে আমাৰ হাতত 6টা এতিয়া আমি শতকৰ ঘৰত 6 লিখিছোঁ তাৰমানে 603 তাৰ তলতো চোৱা তোমালোকে যিটো এক সংখ্যাৰ কাৰ্ড ইয়াত নাই তাৰমানে একক ঘৰত একো নাই সেইকাৰণে আমি কি কৰিছোঁ এককৰ ঘৰত 0 লিখিছোঁ ইয়াৰ পিছতে তোমালোকে চালা 10 আছে 3টা তাৰমানে দহকৰ ঘৰত আছে 3 আৰু 100 আছে 7টা তাৰমানে শতকৰ ঘৰত আছে 7 তাৰমানে এইটো সংখ্যাটো হ'লগৈ 703 তেনেকৈ তোমালোকৰ ইয়াতে বহুত সংখ্যা দিয়া আছে বহুত কাৰ্ডো দিয়া আছে তোমালোকে কাৰ্ডখিনি চাই সংখ্যাখিনি পূৰাব লাগিব আটাইতকৈ সৰু সংখ্যাটোত গোল কৰিব লাগে আৰু আটাইতকৈ ডাঙৰ সংখ্যাটোত এটা বৰ্গ বা আয়ত বনাই দিব লাগে ঘেৰ দিব লাগে দুটা ধৰণে ঘেৰ দিবলৈ কৈছে আমি লাইনটোত থকা আটাইতকৈ সৰু সংখ্যাটো আমি এতিয়া ইয়াতে দেখিম প্ৰথম লাইনটোত দেখিছোঁ 521 590 541 565 586 এই সংখ্যাকেইটাৰ ভিতৰত আমি এতিয়া দেখিলোঁ গোল দিয়া আছে 521 এইটো আটাইতকৈ সৰু আৰু 590টো আটাইতকৈ ডাঙৰ আমি তাৰ তলত ঠিক তললৈ আমি যাম তলতো আমি দেখিলোঁ 540 640 632 687 613 আৰু 660 এই সংখ্যাকেইটাৰ ভিতৰত মই ঘেৰ দিছোঁ 613 তাৰমানে আমি কি কি পালোঁ 613 আছিলে 660 আছিলে 687 আছে 632 আছে 640 আছে গতিকে 32 সৰু দেখিছোঁ তাতোতকৈ সৰু 13 গতিকে আমি এইটো আটাইতকৈ সৰু সংখ্যা ইয়াত বিচাৰি পাইছোঁ আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো 687 তাতকৈ সৰু আছিলে 687তকৈ সৰু 660 তাতকৈ সৰু হ'ল 640 তাতকৈ সৰু 632 তাতকৈ সৰু 613 গতিকে ই আটাইতকৈ ডাঙৰ এনেধৰণে তোমালোকে ইয়াতে ডাঙৰকেইটাক আয়ত বনাই দিবা আৰু সৰুকেইটাক গোলকৈ ঘেৰ দি দিবা এই কামটো ইমানতে তোমালোকৰ পিছৰ কামটো কৰিবলগীয়া কামটো হ'ল তোমালোকে আগৰ আৰু পিছৰ সংখ্যাটো লিখিব লাগে আগৰ সংখ্যা মানে ইয়াতে 502 দিয়া আছে 502ৰ আগত আমি 501 পাম তেনেকৈ ইয়াতে 642 দিয়া আছে 642ৰ আগত 641 পাম এইটো বেছি চিন্তা কৰিবলগীয়া একো নাই আমি শেষৰ একক আৰু দহকৰ সংখ্যাটো কিমান হৈছে আমি চাম
দশক আর একক মিলি কি সংখ্যা হয়েছে চাম, তার আগর সংখ্যাটা আমি মনে পেলাম, যে 42 হয়েছে 600, তেনক আমি গম পাম যেহেতু 642-ৰ আগত 641 হব। তেনেধরনের 800 আসলে 805-ৰ সংখ্যাটা আমি যেটা লিখিম তার হল 500-ৰ সংখ্যাটা লিখে পেলে যাতে 800-ৰ 5-ৰ সংখ্যা হব। তেনেদরে 762-ৰ 5-ৰ সংখ্যাটো 763 হব। মাজৰ সংখ্যা লিখিবলৈ দিছে ইয়াত, মাজৰ সংখ্যা চালে তোমালোকে দেখিবা 542 আছে, 544 আছে, তাৰমানে 542-ৰ পিছত 543 পাম, তারপর 544 পাম, এটাকে এইটো 543টো ইয়াৰ মাজৰ সংখ্যা হব। সবুৰে কি কি সংখ্যা লিখিব পাৰে, তাৰমানে আমাৰ ইয়াতে যিবোৰ সংখ্যা দি আছে এই সংখ্যাবোৰ আমি যেতিয়া আমি ইয়াতে পাতি দিম তেতিয়া আমাৰ কিছুমান সংখ্যা হ'ব, আমি চাব লাগিব এই সংখ্যাটোক আমি ইয়াতে যেনেকৈ আছে তেনেকৈ ওলোটাই ওভোটাই পাতিলে একো একোটা আমি সংখ্যা পাম ইয়াত থকা অংকবোৰেৰে। যেনেকৈ 6, 5, 8 দিলে আমি 658 পাম, আকৌ যদি আমি তাত লিখোঁ 6, 8, 5 যদি লিখোঁ 685 পাম। ঠিক ধৰণে আমি যদি তাত লিখোঁ 5, 6, 8, 568 পাম, তেনেধৰণে আমি ওলোটা ওভোটাকৈ এইকেইটা লিখিলেই হ'ব। এতিয়া বেছি কষ্ট কৰিব লগা একো নাই, ইয়াত চিন্তা কৰি তোমালোকে কিছুমান এই অংকবোৰৰ দ্বাৰা সংখ্যা কিছুমান লিখিব পাৰিবা। পাঠটোৰ এতিয়া দিয়া কাৰ্যটো হৈছে তোমালোকে চোৱা, ঘেৰ দিয়া অংকৰ স্থান, স্থানীয় মান আৰু নিজা মান লিখোৱা। এতিয়া আমি ইয়াত উদাহৰণ দিয়া দেখিছোঁ 524 আছিলে সংখ্যাটো, তাৰ 2 নম্বৰ ঘৰটোত মানে দশকৰ ঘৰটোত ঘেৰ দিয়া আছে। আমি প্ৰথম ঘৰটো একক, দ্বিতীয় ঘৰটোত দশক আৰু তৃতীয় ঘৰটো শতক হিচাপে আমি জানো, গতিকে আমি এতিয়া ঘেৰ দিয়া ঘৰটো থকা সংখ্যাটো ইয়াতে আমি লিখিব লাগিব। ঘেৰ দিয়া অংকৰ স্থানটো হ'ব দশকৰ স্থান, যিহেতু মাজত আছে, দ্বিতীয় ঘৰত আছে, আৰু অংকটো স্থানীয় মান বুলি ক'লে 2, 10, তাৰমানে আমি তাতে 10 2টা খাব। আমাক 10ৰ কাৰ্ড লাগিলে 2টা 10ৰ কাৰ্ড লাগিব, যিটো 20 বুলি বুজিম আমি, আৰু নিজাৰ মান হ'ল ই 2। ঠিক তেনেকৈ আমি আৰু এটা অংক কৰিব খুজিছোঁ, ইয়াতে দিয়া উদাহৰণ এটা কৰিব খুজিছোঁ। ইয়াতে লিখা আছে 696, 696 এককৰ ঘৰত আছে 6, দশকৰ ঘৰত আছে 9 আৰু শতকৰ ঘৰত আছে 6, আৰু এই শতকৰ ঘৰত থকা 6টো যিহেতু ঘেৰ দিয়া আছে আমি এইটো বিষয়ে লিখিব লাগিব। ইয়াৰ ঘেৰ দিয়া ঘৰটোৰ স্থানীয় ঘেৰ দিয়া ঘৰটোৰ অংকৰ স্থানটো হ'ল শতক আৰু তাৰ স্থানীয় মান হ'ল 600, তাৰমানে আমি ইয়াতে 100ৰ কাৰ্ড 6টা দিব লাগিব তাক বুজাবৰ কাৰণে, যিটো সমান হ'বগৈ 600, নিজা মান হ'বগৈ 6। ঠিক তেনেকৈ আমি একেবাৰে শেষৰ ফালৰ এটা কৰিব খুজিছোঁ কৰিছোঁ, ইয়াত দিয়া আছে 965। 965ৰ তোমালোকে চাবা এককৰ ঘৰটো ইয়াত ঘেৰ দিয়া আছে, প্ৰথম ঘৰটো সোঁফালৰ পৰা, মানে আমি এইটো এককৰ ঘৰ। এতিয়া অংকৰ স্থানটো হ'ব তাৰ একক, অংকটো স্থানীয় মান হ'ব 5, 1, তাৰমানে আমি একৰ কাৰ্ড ইয়াত দিব লগা হ'লে 5টা দিব লাগিব, সমান হ'ব 5 আৰু তাৰ নিজা মানো হ'বগৈ 5। সংখ্যাবোৰৰ নাম অনুসৰি আমাক লিখিবলৈ কৈছে, যেনেকৈ ইয়াত 500 আছে আমি লিখিছোঁ, 500 দিলে 500 হয়, 527 লিখিবৰ কাৰণে আমি 527 লিখিব লাগিব, 527, তেনেকৈ 769 আমি ইয়াত লিখিছোঁ, 999 আমি লিখিছোঁ, তেনেকৈ তোমালোকে এইখিনি চেষ্টা কৰিলেই হ'ব। শ বুলি কোৱালৈকে শতকৰ ঘৰত আৰু যিটো 10 থাকিব দশকৰ ঘৰত যিটো সংখ্যা কম আৰু এককৰ ঘৰত যিটো কম, আমি দশক আৰু একক লগ লগাই 2, 10, 28, 3, 10, 7, 37 তেনেকুৱা ধৰণৰ হ'ব, আৰু ইটো আমি শটো শ বুলি ক'ম। যেনেকৈ 527 আমি কৈছোঁ 527। এতিয়া আহিলে খালী ঠাই পূৰ কৰা, খালী ঠাই পূৰ কৰাৰ কাৰণে তোমালোকে চাবা আমি দ্বিতীয় লাইনটো লৈছোঁ, 600 আছে, 600ৰ পিছৰ সংখ্যাটোৱে হ'ব আমাৰ 601, তাৰপিছত 602, 603, 604, 605, 606, 607, আমি তেনেকৈ 100ৰ পিছত 1, 2 আৰম্ভ হয়, তেনেকৈ আমি এইটো খালী ঠাইখিনিত তেনেকৈ পূৰাম, বাকীখিনি তোমালোকে চেষ্টা কৰিবা। আৰু এটা ঘৰ কৈ দিছোঁ, 823 আছে, 823ৰ পিছত আমি 23ৰ পিছত আমি 24 পাওঁ, যিটো শটো শ হৈ থাকিব, 823, 824, 825, 826, 827, 828, 829, 830, এইটো আমি এনেধৰণে কৰি পেলালে আমাৰ এইটো কাম সামৰ। গোটত গণনা কৰিলে কি কি পাওঁ লিখোঁ, আহা
বিশৰ গোটত আমি যেনেকৈ ইয়াত আছে পাঁচশ, পাঁচশৰ পিছত বিশ আহিলে পাঁচশ বিশ আহিব, পাঁচশ বিশৰ পিছত পাঁচশ চল্লিছ আহিব, পাঁচশ চল্লিছৰ পিছত বিশ যোগলৈ পাঁচশ ষাঠি হ'ব, পাঁচশ ষাঠিৰ পিছত পাঁচশ আশী হ'ব, পাঁচশ আশীৰ পিছত আৰু বিশ তাৰ লগত গোটটো যোগ কৰিলে বিশ যোগ দিলে ছশ হ'ব। ঠিক তেনেধৰণে আমি এইটো কৰিছোঁ, ছশ আছে, ছশৰ লগত বিশ গোট, বিশ গোট এটা আহিলে বিশ আহিলে ছশ বিশ হ'ব, ছশ বিশৰ লগত আকৌ বিশ আহিলে ছশ চল্লিছ হ'ব, ছশ ষাঠি, ছশ চল্লিছৰ লগত এটা বিশ আহিলে ছশ ষাঠি হ'ব, ছশ ষাঠিৰ লগত বিশ গোট আহিলে ছশ আশী হ'ব, ছশ আশীৰ লগত বিশ আহিলে সাতশ হ'ব। তেনেধৰণে তোমালোকে এইটো কৰিবা, বিশ বিশ এনেকৈ সাতশ, সাতশৰ পিছত সাতশ বিশ তেনেকৈ আগবাঢ়ি আহিব। আঠশ এতিয়া আমি কৰি থৈছোঁ, আঠশ, আঠশৰ লগত বিশ আহিলে আঠশ বিশ, আঠশ বিশৰ লগত বিশ আহিলে আকৌ এটা বিশৰ গোট আহিলে আঠশ চল্লিছ, আঠশ চল্লিছৰ লগত বিশ আহিলে আঠশ ষাঠি, আঠশ ষাঠিৰ লগত এটা গোট আহিলে বিশ আহিলে আঠশ আশী, আঠশ আশীৰ লগত বিশ আহিলে নশ। এনেধৰণে তোমালোকে নশৰ পিছত নশ বিশ, নশ চল্লিছ এনেকৈ আগবঢ়াই নিব। পিছৰ কামটো হৈছে পাঠটোৰ তোমালোকৰ পঞ্চাছৰ গোটত গণনা কৰিবলৈ কৈছে। আমি যেনেকৈ প্ৰথমে বিশৰ গোটত গণনা কৈছিলোঁ, এতিয়া পঞ্চাছৰ গোটত কৰিম। পঞ্চাছ আছিলে এইটো তোমালোকে উদাহৰণ দিছে, পঞ্চাছ, পঞ্চাছ গোটত আৰু পঞ্চাছ লগ লাগিলে এশ হ'ব, এশৰ লগত পঞ্চাছ লগ লাগিলে ডেৰশ হ'ব, এশ পঞ্চাছ হ'ব, এশ পঞ্চাছৰ লগত আকৌ পঞ্চাছৰ গোট এটা লগ লাগিলে হ'ব দুশ, দুশৰ লগত আকৌ যদি পঞ্চাছৰ গোট এটা লগ লাগে তেতিয়া দুশ পঞ্চাছ হ'ব। তেনেকৈ তিনিশ দিয়া আছে, তিনিশৰ লগত তিনিশ পঞ্চাছ, তিনিশ পঞ্চাছৰ লগত পঞ্চাছৰ গোট আহিলে চাৰিশ হ'ব, তেনেকৈ পাঁচশ পঞ্চাছ, পাঁচশ পঞ্চাছৰ লগত পঞ্চাছ গোট অহাৰ লগে লগে ছশ হ'ব, ছশৰ লগত ছশৰ লগত পঞ্চাছ গোট আহিলে ছশ পঞ্চাছ, আকৌ ছশ পঞ্চাছৰ লগত এটা পঞ্চাছৰ গোট আহিবলৈ হ'লে সাতশ, সাতশৰ লগত এটা পঞ্চাছৰ গোট আহিবলৈ হ'লে সাতশ পঞ্চাছ। এনেকৈ তোমালোকে অন্যকেইটা কৰিবা আৰু পঞ্চাছৰ গোটেৰে আৰু সংখ্যা লিখিবলৈ চেষ্টা কৰিবা। পাছৰ কামটো হ'ল আমাৰ স্থানীয় মান হিচাপত হিচাপে বিস্তৃত ৰূপত সংখ্যাবোৰ লিখা, বিস্তৃত হিচাপত সংখ্যাবোৰ লিখিব লাগে। যেনেকৈ পাঁচশ সাতসত্তৰ আছে, তাৰমানে এককৰ ঘৰত সাত আছে, আমি সাত লিখিম। দহকৰ ঘৰত সাত আছে, তাৰমানে সাত দহ সত্তৰ হ'ব, আমি সত্তৰ বুলি লিখিম। আৰু সতকৰ ঘৰত পাঁচ আছে, গতিকে আমি পাঁচশ, তেনেকৈ পাঁচশ লিখিম। এককৰ ঘৰত থকাটো এক যিটো সংখ্যা থাকিব সেইটো লিখিম, আৰু দহকৰ ঘৰত থকাটো আমি দহক হিচাপে লিখিম, আৰু শতকৰ ঘৰত থকাটো শ হিচাপে লিখিম। তেনেকৈ পাঁচশ সাতসত্তৰটো সাত, সত্তৰ আৰু পাঁচশ এনেদৰে ভাগ কৰিছে। তোমালোকে তাৰ বাকীখিনি কৰিবা, মই দুটামান কৰি দিছোঁ। ইয়াৰ এটা আমাৰ আছে ছশ ঊনপঞ্চাছ, মানে এটক এককৰ ঘৰত আছে আমাৰ ন, দহকৰ ঘৰত আছে চল্লিছ, চাৰি আছে, গতিকে আমি চল্লিছ লিখিম, দহক লিখিম, দহক কৰি লিখিম। আৰু শতকৰ ঘৰত ছয় আছে, গতিকে ছশ লিখিম। তেনেকৈ সাতশ লিখিছে, সাতশ, এককৰ ঘৰত একো নাই শূন্য লিখিম, দহকৰ ঘৰতো শূন্য আছে, আমি দুটা শূন্য লিখিম, যিহেতু দহক হ'বলৈ দুটা শূন্য লাগিব, দুটা ঘৰ লাগিব, একক দহক, গতিকে আকৌ সাতশ ল'বলৈ আমি সাতৰ ঘৰত আমি সাতৰ ঠাইত লিখিম, সাতশ লিখিম। এনেধৰণে তোমালোকে লিখি যাবা, ইয়াত অসুবিধা নহ'ব বুলি ভাবিছোঁ। মই আকৌ পুনৰ কৈ দিছোঁ, আমি এককৰ ঘৰত আমি ছশ ঊনপঞ্চাছৰ ক্ষেত্ৰত যদি চাওঁ, আকৌ এবাৰ কৈ দিছোঁ, এককৰ ঘৰত ন আছে, গতিকে আমি ন লিখিম, দহকৰ ঘৰত চাৰি আছে, আমি চল্লিছ লিখিম, যিহেতু সেইটো দহকৰ ঘৰ, তাৰ কাষত এটা শূন্য থাকে। আকৌ ছয়, শতকৰ ঘৰত ছয় আছে, গতিকে ছশ লিখিম। আমি আগত যেনেকৈ কাৰ্ড দিছিলোঁ, আমি কাৰ্ডত যেনেকৈ ন থাকিলে এককৰ নটা কাৰ্ড দিছিলোঁ, দহকৰ ঘৰত চাৰি থকাৰ লগে লগে দহৰ চাৰিটা দহ দিম, তাৰমানে চল্লিছ, ইয়াত এশ ছটা দিম, তেনেকৈ ছশ। তেনেধৰণে এইখিনি লিখিলে তোমালোকে এই বাকী কামখিনি ইয়াৰ কৰিব পাৰিবা। আমি ইয়াৰ আগত সংখ্যাৰ পৰা বিস্তৃত ৰূপত লিখিছিলোঁ, এতিয়া বিস্তৃত ৰূপ চাই আমি সংখ্যা লিখিম। এক শতকৰ ঘৰত ছশ আছে, দহকৰ ঘৰত সত্তৰ, আৰু এককৰ ঘৰত ন, তাৰমানে ছশ ঊনাশী। ঠিক তেনেদৰে আমি চাম, এককৰ ঘৰত শূন্য আছে, আমি ইয়াত এককৰ ঘৰত শূন্য লিখিম, দহকৰ ঘৰত ষাঠি আছে, আমি তাত ছয় লিখিম, আৰু শতকৰ ঘৰত সাতশ আছে, মানে আমি তাত সাত লিখিম। ঠিক তেনেদৰে ইয়াতে আমি দেখিলোঁ এককৰ ঘৰত, প্ৰথম ঘৰটোত এককৰ ঘৰত আছে আঠ, আমি আঠ লিখিম, দহকৰ ঘৰত আছে ত্ৰিছ, তাৰমানে আমি তিনি লিখিম, আৰু শতকৰ ঘৰত চাৰি আছে, গতিকে আমি চাৰিশ আছে, আমি চাৰি লিখিম। এনেধৰণে তোমালোকে কৰিব পাৰিবা। আৰু এটা কৰি দিছোঁ, এইটো হ'ল ইয়াৰ এককৰ ঘৰত আমি বিস্তৃত ৰূপত আছে ছয়,
আমি একক ঘৰত ছয় লিখিছোঁ। ঠিক তেনেদৰে দহকৰ ঘৰত দহ আছে, দহ থাকিলে আমি তাত এক লিখিম, দহকৰ ঘৰত এক লিখিছোঁ। আকৌ শতকৰ ঘৰত নশ আছে, এতিয়া আমি তাত ন লিখিম। এনেদৰে তোমালোকে এইটো কৰিবা। কৰাৰ পিছত তলত দিয়া আছে যুগ্ম সংখ্যাবোৰত ঘেৰ দিয়া। যুগ্ম সংখ্যা মানে যিবোৰ জুৰীয়া সংখ্যা, যিবোৰ সংখ্যা দুইৰে বিভাজ্য হয়। তোমালোকে গোটেই ডাঙৰ সংখ্যাটো যুগ্ম সংখ্যা ধৰিব নোৱাৰিবা। কোনটো ডাঙৰ সংখ্যা আমি যুগ্ম নে অযুগ্ম উলিয়াওঁতে আমাৰ দিগদাৰ হ'ব। গতিকে আমাৰ সহজ উপায়টো হৈছে আমি এককৰ ঘৰত যেতিয়া যুগ্ম সংখ্যা দেখিম এই সংখ্যাটো যুগ্ম বুলি ধৰিম। গতিকে আমি ইয়াত চাম কোন কোন সংখ্যাখিনিৰ মাজত এককৰ ঘৰত যুগ্ম সংখ্যা আছে। এতিয়া এই সংখ্যাটোৰ ঘেৰ দিয়া সংখ্যাটো আমি দেখিছোঁ এককৰ ঘৰত দুই আছে, আমি জানিম এইটো এটা যুগ্ম সংখ্যা। তেনেকৈ ছশ আঠষষ্ঠিৰ এককৰ ঘৰটো আঠ আছে, আঠটো যুগ্ম সংখ্যা, এতিকে এইটো আমি ঘেৰ দিব পাৰোঁ, এইটো এটা যুগ্ম সংখ্যা। যেতিয়া পাঁচশ চল্লিছৰ এককৰ ঘৰত শূন্য আছে, ই এটা যুগ্ম সংখ্যা হ'ব। পাঁচশ তেইছৰ এককৰ ঘৰত অযুগ্ম সংখ্যা আছে, তিনি যুগ্ম সংখ্যা নহয়, এতিকে এইটো এটা অযুগ্ম সংখ্যা হ'ব। তেনেদৰে পাঁচশ বাষষ্ঠি আমি এককৰ ঘৰত দুই আছে, দুইটো এটা যুগ্ম সংখ্যা, এতিকে আমি ইয়াক ঘেৰ দিব পাৰোঁ। তেনেকৈ তোমালোকে বাকী সংখ্যাখিনি ক্লাবটো হ'ল সংখ্যাসমূহ আখৰেৰে লিখোৱা। আমি সংখ্যাবোৰৰ স্থানীয় মান আৰু সংখ্যাবোৰৰ বিষয়ে আমি ইতিমধ্যে জানিছোঁ কেনেকৈ লিখে স্থানীয় মান অনুসৰি, কিন্তু আমি এতিয়া ইয়াক আখৰেৰে কেনেকৈ লিখিম, সংখ্যাবোৰ কেনেকৈ আখৰেৰে প্ৰকাশ কৰিম, তাকে চেষ্টা কৰিবৰ কাৰণে কিছু অনুশীলন কৰিম। তোমালোকে দেখিছা প্ৰথমতে ছশ এক আছে, এককৰ ঘৰত এক আছে, দহকৰ ঘৰত শূন্য আছে, শতকৰ ঘৰত যিটো এশৰ ঘৰ তাত ছয় আছে। তাৰমানে ইয়াতে আমি যদি শব্দ কাৰ্ডেৰে সংখ্যা কাৰ্ডেৰে যদি আমি লিখিবলৈ যাওঁ, এককৰ ঘৰত এখন একৰ আমি একৰ কাৰ্ড সংখ্যা কাৰ্ড এখন ৰাখিব লাগিব, দহৰ সংখ্যা কাৰ্ড আমি নাৰাখিম, ৰাখিব নালাগে যিহেতু শূন্য আছে, আৰু এশৰ সংখ্যা কাৰ্ড আমি ৰাখিব লাগিব ইয়াত ছখন। গতিকে ইয়াক আমি ক'ম ছশ এক বুলি আৰু সংখ্যা আখৰেৰে লিখিম ছশ এক। তেনেকৈ আমাৰ ওচৰত আছে একক ঘৰত তিনি, দহক ঘৰত এক আৰু শতক ঘৰত ছয়। তাৰমানে আমি সংখ্যা কাৰ্ড যদি ইয়াত বহাওঁ, একৰ সংখ্যা কাৰ্ড তিনিখন লাগিব, দহৰ সংখ্যা কাৰ্ড এখন লাগিব, আৰু শতকৰ সংখ্যা কাৰ্ড এশৰ সংখ্যা কাৰ্ড লাগিব ছখন। গতিকে আমি ইয়াত পাইছোঁ ছশ তেৰ, ছশ তেৰ আমি ইয়াত তেনেকৈ ছশ তেৰ লিখিছোঁ। তেনেধৰণে আমি ইয়াতে সংখ্যাবোৰ গণনা কৰিম, গণনা কৰি আখৰেৰে এইফালে লিখিম। এনেকৈ যেনেকৈ ইয়াত আমি এইটো দেখিছোঁ ন শূন্য শূন্য, তাৰমানে আমি নশ, ইয়াত নশ বুলি লিখিম, ইয়াত আঠশ নিৰান্নব্বৈ বুলি লিখিম। এনেকৈ তোমালোকে সকলোৱে সুন্দৰকৈ এই লিখিবলৈ চেষ্টা কৰিবা। তোমালোকক সংখ্যাখিনি ছশ একৰ পৰা ইয়ালৈকে এহেজাৰলৈকে দিয়া আছে। একেবাৰে শেষলৈ আহিছোঁ। শেষত তোমালোকে জানিবৰ বাবে কেইটামান কথা কৈছে ইয়াত, কথাকেইটা চোৱা। জানি লওঁ আহা, জানি লওঁ আহা কি কৈছে, এটা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো, আটাইতকৈ সৰু এটা অংকৰে গঠিত, তাৰমানে মাত্ৰ এককৰ ঘৰৰ সংখ্যাহে থাকিব তাত। এককৰ ঘৰৰ সংখ্যা থাকি যেতিয়া থাকিব, এক আটাইতকৈ সৰু হ'ল এক হ'ব, আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব ন। সেইটো মন কৰিবা। তাৰপিছতে তোমালোকক কৈছে দুটা অংকৰে গঠিত সংখ্যা, যিটো আমি দহকৰ ঘৰলৈকে থাকিব সংখ্যাটো, অংক দুটা অংক থাকিব, দুটা অংক দহকৰ ঘৰত থাকিবগৈ, একক আৰু দহক থাকিব, তেতিয়া তাতে আমি আটাইতকৈ সৰুটো হ'ব দহ এক শূন্য আৰু আটাইতকৈ ডাঙৰটো হ'ব নিৰান্নব্বৈ। ঠিক তেনেকৈ তিনিটা অংকৰে গঠিত যেতিয়া হ'ব, তেতিয়া তাত সৰু সংখ্যাটো হ'ব এক শূন্য শূন্য, তাৰমানে এশ, আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব তিনিটা অংকৰে লিখা নশ নিৰান্নব্বৈ। আজি আমাৰ আলোচনা ইমানেই। সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ।